হোজাই প্ৰশাসনৰ উদ্যোগত লোককল্যাণ দিবস উদযাপন জিলাখনৰ দুই কৰ্মচাৰীক লোকসেৱা পুৰস্কাৰ প্ৰদান আজি লোককল্যাণ দিবস ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে হোজাই সদৰ শংকৰদেৱ নগৰৰ উপায়ুক্ত কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত জিলা প্ৰশাসনৰ উদ্যোগত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈৰ মৃত্যু দিবস অৰ্থাৎ লোককল্যাণ দিবস উদযাপন কৰা হয় উক্ত দিবসটিত হোজাইৰ উপায়ুক্ত অনুপম চৌধুৰীকে ধৰি বিশিষ্ট ব্যক্তিসকলে গোপীনাথ বৰদলৈৰ প্ৰতিচ্ছবি তলত বন্তি প্ৰজ্বলন মাল্য অৰ্পণ কৰাৰ লগতে সভাত লোকপ্ৰিয় গোপীনাথ বৰদলৈ জীৱন আৰু অসমলৈ অৱদান সন্দৰ্ভত আলোচনা কৰি স্বনামধন্য ব্যক্তিজনলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় আনহাতে উক্ত দিবসৰ লগত সংগতি ৰাখি অসম চৰকাৰৰ কামত পাৰদৰ্শিতা প্ৰদৰ্শন কৰা হোজাই জিলাৰ দুই বিভাগৰ দুজন কৰ্মচাৰীক অসম সেৱা পুৰস্কাৰ সন্মানেৰে উৎসাহিত কৰা হয় হোজাই জিলাৰ পৰা লোকসেৱা পুৰস্কাৰেৰে সন্মানিত হোৱা কৰ্মচাৰী ক্ৰমে কুশ কুমাৰ হাজৰিকা আৰু সঞ্জয় কুমাৰ দাস পুৰস্কাৰ লাভ কৰা দুজনক গামোচা মানপত্ৰ নগদ ধন 25,000 টকাৰে পুৰস্কৃত কৰা হয় আজি সন্ধ্যা জিলা উপায়ুক্তৰ সভাগৃহত হোৱা লোককল্যাণ দিৱসৰ কাৰ্যসূচীত হোজাই জিলাৰ উপায়ুক্ত অনুপম চৌধুৰী সভাপতিত্ব কৰা অনুষ্ঠানত হোজাই জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰাণজী তোৰাৰ লগতে হোজাই জিলাখনৰ প্ৰায় সংখ্যক চৰকাৰী বিষয়া উপস্থিত থকাৰ লগতে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে প্ৰথমে আপোনালোক সকলোলৈকে লোককল্যাণ দিৱসৰ বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ মোৰ তৰফৰ পৰা সন্মানীয় আজি সভাৰ সভাপতি তথা হোজাই জিলাৰ মাননীয় ডিচি ছাৰ আৰু ইয়াত উপস্থিত বিভিন্ন বিভাগৰ মুৰব্বীসকল আৰু ইয়াৰ উপস্থিত এই সভাত উপস্থিত বিশিষ্ট অতিথিসকল আমি অগ্নি আৰু আপদকালীন সেৱা কেন্দ্ৰ মই বোলো হয় আপোনাৰ হোৱাটছএপত এটা মেছেজ দিয়া হৈছে আপুনি চাই ল'ব চাই পেলাই বাকী যি ডিটেইলছ আছে আমাৰ লগত আমালৈ পঠিয়াই দিব যেতিয়া দিলে মোৰ হোৱাটছএপত মই দেখি আচৰিত হৈছোঁ মানে এটা নিমন্ত্ৰণী আৰু লোকসেৱা পুৰস্কাৰৰ বিষয়ে পুৰস্কাৰৰ কাৰণে মোক মনোনীত কৰা হৈছে তাৰ কাৰণে মই মানে জ্ঞাপন কৰিছোঁ আচলতে এনেকুৱা এটা দিন আহিব বুলি কল্পনা কৰা নাছিলোঁ কিন্তু হয় কষ্ট কৰিছিলোঁ আছে তিনিটা চৌব্বিছ পেণ্টত আমাৰ মানুহে কওঁ মানুহ নাই এজ এ ছিনিয়ৰ এছিষ্টেণ্ট হিচাপে মই তিনিটা এষ্টাব্লিছমেণ্টক মানে চাবলগীয়া হয় যিজন ব্যক্তিৰ সান্নিধ্যত আজি এই বঁটাটো পাইছোঁ তাৰ কাৰণে তেখেতলৈ মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ হোজাইৰ পৰা হেমন্ত শৰ্মাৰ প্ৰতিবেদন নিউজ আছাম 8